অসম চৰকাৰৰ মন্ত্ৰী বিধায়কসকলে উন্নয়নৰ শ্লোগান সভা সমিতিয়ে আওৰাই আহিছে কিন্তু উন্নয়নৰ এখন ফুফুলা ছবি আমি দেখুৱাব বিচাৰিছোঁ শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টিৰ অন্তৰ্গত দেউৰীটিং পাৰঘাটত মই বৰ্তমান দেখুৱাইছোঁ ইয়াত অতি বিপদজনকভাৱে যুগ যুগ ধৰি ৰাইজে ইয়াত যাতায়ত কৰি আহিছে এইখন বাঁহৰ দলঙেৰে পানী যেতিয়া বাৰিষা অত্যাধিক এই দৈ নৈৰ পানী যেতিয়া অত্যাধিক বাঢ়ি যায় তেতিয়া ইয়াত বাঁহৰ দলংখনো নাথাকে উটুৱাই লৈ যায় আৰু এইখন যি দেখিছে টুলুঙা নাও এই টুলুঙা নাৱেৰে অহা যোৱা কৰে কিন্তু তাৎপৰ্যপূৰ্ণ মেইন কথা গুৰুত্বপূৰ্ণ কথাটো হ'ল যে ইয়াত পোন্ধৰ বছৰ পূৰ্বে এখন দলং নিৰ্মাণৰ বাবে ইয়াত খুটা পুতিছিলে এইবিলাক মই দেখুৱাই আছোঁ পকী খুঁটা লাখ লাখ টকা ব্যয় কৰি লাখ লাখ টকা ব্যয় কৰি ইয়াত এখন পকী দলং নিৰ্মাণৰ বাবে এইধৰণে ইয়াত খুটা পুতিলে কিন্তু অতি পৰিতাপৰ বিষয় যে কেৱল ইয়াত এই চাৰিটা এনেধৰণৰ খুটা পুতি দায়িত্ব সামৰিলে পোন্ধৰ বছৰে ইয়াত নহল পকী দলং যাৰ বাবে ডিমৌ আৰু দেউৰীটিং তথা বকতা মোজা সংযোগী এই পথটোৰে অতি জৰাজীৰ্ণ অতি জৰাজীৰ্ণ দলঙৰ এৰেদি বিপদজনকভাৱে পাৰ হ'বলগীয়া হয় ৰাইজ মই ইয়াত এগৰাকী যাত্ৰী আহিছে তেওঁৰ পৰা জানিব বিচাৰিম দাদা অকণমান ষ্টাৰ্টটো বন্ধ কৰিব আপুনি কোন ঠাই বাসিন্দা

কি হৈ আছে ঘটনাটো আচলতে চৰকাৰ গাভিলতি নহলেতো কেলে এনেকুৱা হ'ব চৰকাৰে যদি নিজে কৰিলেহে হলহে ইয়াতো প্ৰায় মানুহ এইটো ৰাস্তাই অহা যোৱা কৰে কিন্তু ৰাস্তাটো এই অৱস্থা এতিয়া উপায় নাই মানুহ বহুত দৌৰণি গোটেই মানুহ কেনে বেলেগ এফালে ঘূৰি যাবলগীয়া হয় নিয়া মানে এনেকে কেতিয়াবা ঠেলাত আনিবলগীয়া হয় ঠেলাতো আনো কিন্তু ৰাস্তাত বোকা আহিব নোৱাৰে কেতিয়াবা কাণৰো উঠাই নিবলগীয়া হয় ইয়াত নেকি অলপমান আগলৈ গ'লে এখন কলেজ আছে তাৰপৰা এইফালে দুখন স্কুল আছে কিন্তু এইটো এইটো ৰাস্তাই থাকিব লাগে ইয়াত বাৰিষা কিয় বাৰিষা ভৰ বাৰিষা মানে সেই নাও দেখিছে নহয় এই টুলুঙা নাও দেখি ঘূৰিবলগীয়া হয় উপায় নাই আৰু ইয়াত বিধায়ক বা জনপ্ৰতিনিধিক জনাইছে নাই আপোনালোকে জনোৱা হৈছে কেইবাবাৰো জনোৱা হৈছে আহিছে আহেও এইবাৰ কৰি দিম এবাৰ কৰি দিম কয় কিন্তু এতিয়ালৈকে কৰা নাই শিকাই কৰি দিব এতিয়া হয় আৰু এয়া ইয়াৰ হৈছে আচলতে সমস্যা ইয়াতে আছে ইয়াৰ সমীপত এই আচলতে দিৰৈ নৈৰ পাৰ হৈ আছে ডিম ডিমৌ কলেজ সেইধৰণে আছে ডি ডিমৌ ইয়াত খৰাহাট উচ্চতৰ মাধ্যমিক বিদ্যালয়কে ধৰি বহুকেইখন শিক্ষানুষ্ঠান আছে আৰু তালৈও ইয়াত ছাত্ৰ ছাত্ৰীসকল যাবলগীয়া হয় এইদৰে এইখন দলঙেৰে বা কেতিয়াবা হাত নাৱেৰে যাবলগীয়া হয় অতি বিপদজনকভাৱে কিন্তু দুৰ্ভাগ্যৰ বিষয় যে ইয়াত পকী দলং নিৰ্মাণৰ বাবে এইবিলাক খুটা পুতিলে এই খুটা পোতাৰো হৈ গ'ল বহু বছৰ কিন্তু আজি পৰ্যন্ত সম্পূৰ্ণ নহ'ল ইয়াত পকী দলং আৰু শেহতীয়াকৈ জানিব পৰা মতে এই যিবিলাক খুটা পুতিছিলে লাখ লাখ টকাৰ ৰাজকোষৰ ধন ব্যয় কৰি এই খুঁটাবিলাক অতি বিসংগতিপূৰ্ণভাৱে ইয়াত আচলতে নিৰ্মাণ কৰিলে আৰু ইয়াত যি যাৱতীয় পৰীক্ষা নিৰীক্ষা কৰিব লাগিছিলে ভূমি পৰীক্ষা তথা চইল টেষ্টিং সেইবিলাকো কৰা নাছিলে যাৰ বাবে এই খুটাবিলাক ভাঙি পুনৰ ইয়াৰ কাষত এখন দলং নিৰ্মাণ কৰিব বুলি পৰিকল্পনা কৰিছে কিন্তু বৰ্তমান প্ৰশ্ন উত্থাপন কৰিছে যাত্ৰীসকলে ৰাইজে যে কেতিয়া দলং নিৰ্মাণ সম্পূৰ্ণ হ'ব কেতিয়া আচলতে ৰাইজৰ এই যাতায়তৰ বাবে সুচল কৰি দিব